নাহৰকটীয়ৰ সাংবাদিক বিদ্যুৎ মহন্তই আলফা স্বাধীনত যোগদান কৰা কেন্দ্ৰ কৰি আজিও তীব্র প্ৰতিক্ৰিয়া অব্যাহত আছে। আজি নাহৰকটীয়ৰ জ্যেষ্ঠ সাংবাদিক ক্ৰমে বুলন কুমাৰ হৈকিয়া আৰু হিমান্ত ভাগৱতীক ঘটনা সন্দৰ্ভত সোধপোছ কৰে নামৰূপৰ উপ আৰক্ষী অধীক্ষক নৱ কুমাৰ বৰাই। সাংবাদিক বুলন কুমাৰ হৈকিয়াই সংবাদ মাধ্যমৰ আগত কয় যে বিদ্যুৎ মহন্তই আলফা স্বাধীনত যোগদান কৰাৰ কথা মুঠেও জ্ঞাত নহয়। যদিহে সঁচাকৈ বিদ্যুৎ মহন্তই আলফা স্বাধীনত যোগদান কৰিছে তেন্তে সাংবাদিকগৰাকীক উভতি আহিবলৈ আহ্বান জনায়। আনহাতে যেতিয়ালৈকে আলফা স্বাধীনৰ তৰফৰ পৰা স্পষ্টীকৰণ প্ৰদান নকৰে তেতিয়ালৈকে সমগ্ৰ ঘটনা নিশ্চিত কৰিব নোৱাৰি বুলি মন্তব্য কৰে আৰক্ষীয়ে। সাংবাদিকগৰাকীৰ মোবাইলৰ লাষ্ট লোকেশ্যন নাগালেণ্ডৰ মন জিলাত নিশ্চিত কৰা হৈছে। স্বাভাৱিকতে বিদ্যুৎ মহন্তই নিষিদ্ধ ঘোষিত সংগঠনটোত যোৱাৰ ক্ষেত্ৰত মই কিবা অনুঘটকৰ ভূমিকা পালন কৰিছিল নেকি, এইটো তেওঁলোকৰ আৰক্ষী এটা নিয়মীয়া এটা প্ৰশ্নৰ কথা আছে, আহিবই তেওঁলোকে সুধিবই আৰু মই তেওঁলোকক সহযোগ কৰিবলৈ যেতিয়া মই নিৰ্দেশনাটো পালোঁ আহি উপস্থিত হ'লোঁ, তেওঁলোকক বিভিন্ন যিখিনি জানিব বিচাৰিছোঁ তাৰ উত্তৰ দিলোঁ। আৰু এইখিনিতে মই এটা কথা ক'ব বিচাৰিছোঁ যে বিদ্যুৎ মহন্তৰ যিটো আলফা গমন নিষিদ্ধ ঘোষিত সংগঠনৰ যোগদান গমন, এই কথাটোৱে মোক এগৰাকী সংবাদকৰ্মী হিচাপে যিমান আচম্বিত কৰি তুলিছে তাতকৈ বহু পৰিমাণে আচম্বিত কৰি তুলিছে। এইটো কাৰণে যে বিদ্যুৎ মহন্তই কেৱল সাংবাদিক হিচাপে নহয় এগৰাকী প্ৰকৃতিপ্ৰেমী হিচাপে আৰু এগৰাকী সামাজিক কৰ্মী হিচাপে যিটো সমাজৰ বঞ্চিত মানুহখিনিৰ কাৰণে তেওঁ আইন আদালতত যুঁজ কৰিবলৈ এটা ৰাজহুৱা সামাজিক জীৱন মানে এক্টিভিষ্টৰ ৰূপত তেওঁ নিজকে উন্নীত কৰাইছিল। এতিয়া কনফাৰ্ম নহয় যে আলফাতে গৈছে তেওঁলোকৰ লগত এনে বিশেষ ভাল সম্পৰ্ক থকাৰ কাৰণে আমি সুধি চাইছিলোঁ, এতিয়া ঠিক ক'ব নোৱাৰি কোনফালৰ পৰা গৈছে কিবা গম পাইছে নেকি। আমিতো কালিলৈকে মনৰ এটা লোকেশ্যন পাইছিলোঁ, বাইকখনৰ কথাটো এতিয়ালৈ গম পোৱা নাই, বাইকখন ডিটেক্ট কৰিব পৰা নাই, ডিটেক্ট কৰিব পৰা নাই আমি জনাইছোঁ বিভিন্ন ঠাইত। আলফালৈ যোৱাটো হয় মানে এতিয়ালৈকে আমি ক'ব নোৱাৰোঁ, যেতিয়ালৈকে আলফাই নকয় যে আমুকে জইন কৰিছে, আমিতো এতিয়া নাগালেণ্ড গৈছে বুলিয়ে ধৰি লৈছোঁ।